ডিমৌ ৰাষ্ট্ৰীয় ঘাইপথত পুনৰ সংঘটিত হ'ল দুৰ্ঘটনা। ঘাইপথৰ পৰা বাগৰি লাইটেন বাহন দুৰ্ঘটনাত একেটা পৰিয়ালৰ চাৰিজনকৈ লোক আহত হয়। আহতসকল ক্ৰমে তিনিচুকীয়াৰ বৰকুৰীৰ দীপাংকৰ বৰঠাকুৰ, লক্ষ্মীপ্ৰিয়া বৰঠাকুৰ, অৰ্পণা শৰ্মা আৰু লোকনাথ বৰঠাকুৰ। দেৰগাঁৱৰ অৰ্পণা শৰ্মাৰ পুত্ৰৰ বিবাহৰ পৰা উভতি অহাৰ পথত সংঘটিত হয় এই দুৰ্ঘটনাটো। আহতসকলক ডিমৌৰ আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে ডিমৌ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত শোকাবহ দুৰ্ঘটনাত 10 জনকৈ লোকে প্ৰাণ হেৰুৱাইছিল। আমি পুনৰ জনাইছোঁ এক ব্ৰেকিং নিউজ, ডিমৌ ৰাষ্ট্ৰীয় ঘাইপথত পুনৰ সংঘটিত হ'ল দুৰ্ঘটনা। ঘাইপথৰ পৰা বাগৰিল আইটেন বাহন দুৰ্ঘটনাত একেটা পৰিয়ালৰ 4 জনকৈ লোক আহত হয়। আহতসকলৰ ভিতৰত তিনিচুকীয়াৰ বৰগুৰি দীপাংকৰ বৰঠাকুৰ, লক্ষ্মীপ্ৰিয়া বৰঠাকুৰ, অৰ্পণা শৰ্মা আৰু লোকনাথ বৰঠাকুৰ। দেৰগাঁৱৰ অৰ্পণা শৰ্মাৰ পুত্ৰৰ বিবাহৰ পৰা উভতি অহাৰ পথত সংঘটিত হয় এই দুৰ্ঘটনাটো। আহতসকলক ডিমৌৰ আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। উল্লেখযোগ্য যে কিছুদিন পূৰ্বেও ডিমৌৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত শোকাবহ দুৰ্ঘটনাত 10 জনকৈ লোকে প্ৰাণ হেৰুৱাইছিল। দেৰগাঁৱৰ পৰা আহিছিলোঁ। দেৰগাঁও মানে কি, মোৰ ভাগিনটোৰ বিয়া আছিলে, তাৰ পৰা আমি আহি আছিলোঁ ৰাতিপুৱা। আমি এখন আগে আগে এখন গাড়ী লৈ আগে আগে আমি গৈ আছোঁ। তাৰপিছত ইখন গাড়ী নহা দেখি আমি ঘূৰি আহিলোঁ। আহি পেলাই দেখোঁ যে গাড়ীখন ইয়াত পৰিলে, মানুহ ইয়াত জমা হৈ আছে। তেতিয়া মানুহখিনিয়ে উলিয়াই লগে লগে এখন মানে আমাৰ ইখন গাড়ীত উঠাই পেলাই পঠিয়াই দিলে। এইটো একচুৱেলি আচৰিত দুৰ্ঘটনা হৈছে, ধৰক চিন্তনীয় বিষয় হৈ পৰিছে। মানুহ খালি বেছি দুখ পাইছে যদিও এতিয়া মানে আমি গম পাওঁ আৰু ইফালৰ পৰা আহোঁতে দেখি পাইছোঁ। গতি তীব্ৰ আছিল যে সেনেকৈ এটা অনুমান হৈছে, গতিৰ কাৰণে এইটো হৈছে পাওঁ। হয়।